বন্ধুসকল মই আজি আপোনালোকক দেখুৱাম যদি আপুনি ৰেচন কাৰ্ডৰ বাবে অনলাইন এপ্লাই বা অফলাইন এপ্লাই কৰিছিল তেনেহ'লে আপোনাৰ নাম ৰেচন কাৰ্ডৰ লিষ্টত অন্তৰ্ভুক্ত হৈছে নে নাই এইটো কেনেকৈ চেক কৰিব পাৰিব মই ইয়াৰ ফুল ডিটেইলছ দেখুৱাম এইটো আপুনি মোবাইলতো চেক কৰিব পাৰিব বা যদি আপোনাৰ লেপটপ থাকে লেপটপতো চেক কৰিব পাৰিব কেনেকৈ চেক কৰিব ইয়াৰ ফুল ডিটেইলছ মই এইটো ভিডিঅ'ত দেখুৱাম আপোনালোকে ভিডিঅ'টো শেষলৈকে চাওক ৰেচন কাৰ্ডৰ লিষ্টত আপোনাৰ নাম অন্তৰ্ভুক্ত হৈছে নে নাই এইটো চেক কৰাৰ বাবে গুগল ব্ৰাউজাৰ অ'পেন কৰিব লাগিব আৰু এন এফ এছ এ লিখি চাৰ্চ কৰি দিব লাগিব যেতিয়াই চাৰ্চ কৰি দিব আপোনাৰ সন্মুখত এনেকুৱা পেজ খোল খাব ওপৰত চাওক দিয়া হৈ আছে এন এফ এছ এ ইয়াত ক্লিক কৰি দিব যেতিয়াই ক্লিক কৰি দিব আপোনাৰ সন্মুখত নেশ্যনেল ফুড চিকিউৰিটি প'ৰ্টেলটো খোল খাব ওপৰত চাওক দিয়া হৈ আছে ৰেচন কাৰ্ড ইয়াত ক্লিক কৰি দিব দুটা অপশ্যন ওলাই আহিব তলত চাওক দিয়া হৈ আছে ৰেচন কাৰ্ড ডিটেইলছ অন ষ্টেট পৰ্টেল ইয়াত ক্লিক কৰি দিব যেতিয়াই ক্লিক কৰি দিব আপোনাৰ সন্মুখত এনেকুৱা পেজ খোল খাব অলপ তল ফালে আহিব ইয়াত সকলোকেইটা ষ্টেট দিয়া হৈ আছে ইয়াৰ পৰা আছামটো চিলেক্ট কৰি দিব তাৰপিছত অ'কে কৰি দিব তাৰপিছত এই কেপচাৰটো ইয়াত বহুৱাই দিব তাৰপিছত ভেৰিফাইড ক্লিক কৰি দিব যেতিয়াই ক্লিক কৰি দিব আপোনাৰ সন্মুখত এনেকুৱা পেজ ক'ল খাব ইয়াত ষ্টেটটো নিজে নিজে আহি গৈছে তাৰপিছত ডিষ্ট্ৰিক্ট ইয়াত ক্লিক কৰি ডিষ্ট্ৰিক্টটো চিলেক্ট কৰি দিব তাৰপিছত ডি এফ এছ অ' ইয়াত ক্লিক কৰি দিব আপোনাৰ যিটো হয় সেইটো আপুনি চিলেক্ট কৰি দিব তাৰপিছত টি এফ এছ অ' ইয়াত ক্লিক কৰি দিব আপোনাৰ যিটো হয় সেইটো আপুনি চিলেক্ট কৰি দিব তাৰপিছত এফ পি এছ ইয়াত ক্লিক কৰি দিব আপুনি যিটো ডিষ্ট্ৰিক্ট চিলেক্ট কৰিব সেই ডিষ্ট্ৰিক্টৰ সকলোবোৰ সুলভ মূল্যৰ দোকানীজনৰ নাম আৰু লাইচেন্স নম্বৰ ওলাই আহিব আপোনাৰ যিজন সুলভ মূল্যৰ দোকানী হয় সেইজনৰ নামটো ইয়াৰ পৰা চিলেক্ট কৰি দিব তাৰপিছত স্কীম ইয়াত ক্লিক কৰি দিব আৰু ইয়াত চিলেক্ট ৱল কৰি দিব তাৰপিছত ষ্টেটাছ ইয়াত ক্লিক কৰি দিব আৰু চিলেক্ট ৱল কৰি দিব তাৰপিছত চৰ্টিং ইয়াত ক্লিক কৰি দিব আৰু ৰেচন কাৰ্ড ৱাইজ মেম্বৰ ৱাইজ ইয়াত এইটো চিলেক্ট কৰি দিব তাৰপিছত আৰ চি ষ্টেটাছ ইয়াত ক্লিক কৰি দিব আৰু অল কৰি দিব তাৰপিছত ৰিপ'ৰ্ট নেম ইয়াত ক্লিক কৰি দিব আৰু এইটো চিলেক্ট কৰি দিব এই সকলোখিনি ফিল আপ কৰাৰ পিছত ছাইডত চাওক দিয়া হৈ আছে ভিউ ৰিপ'ৰ্টছ ইয়াত ক্লিক কৰি দিব যেতিয়াই ক্লিক কৰি দিব আপোনাৰ সন্মুখত এনেকুৱা আহিব অলপ তলফালে আহিব আপোনাৰ সন্মুখত ৰেচন কাৰ্ড লিষ্টটো শ্বু কৰিব ইয়াত সুলভ মূল্য দোকানীজনৰ নাম আহিব লাইচেন্স নাম্বাৰ আহিব ইয়াত ৰেচন কাৰ্ড নাম্বাৰ আহিব আৰু পৰিয়ালৰ গাৰ্জেনটোৰ নেম আহিব আৰু সেই পৰিয়ালৰ সদস্যসকলৰ নাম আহিব ফেমিলি আইডি আহিব আধাৰ কাৰ্ড নম্বৰ আহিব মোবাইল নম্বৰ আহিব মাৰ নাম দেউতাকৰ নাম তাৰপিছত জেণ্ডাৰ এনেকৈ গোটেইখিনি ডিটেইলছ শ্বু কৰিব যদি আপুনি ৰেচন কাৰ্ডৰ বাবে অনলাইন এপ্লাই কৰিছিল বা অফলাইন এপ্লাই কৰিছিল তেনেহ'লে এই এনেকৈ লিষ্টটো ডাউনলোড কৰি আপুনি আপোনাৰ নামটো ৰেচন কাৰ্ডৰ লিষ্টত অন্তৰ্ভুক্ত হৈছে নে নাই চেক কৰিব পাৰে আৰু যদি আপুনি এইটো লিষ্ট ডাউনলোড কৰিব বিচাৰে তেনেহ'লে ইয়াত ক্লিক কৰি দিব আপোনাৰ সন্মুখত এনেকুৱা কেইবাটাও অপশ্যন খোল খাব যদি আপুনি ৱাৰ্ড মাইক্ৰছফ ৱাৰ্ডত ডাউনলোড কৰিব বিচাৰে তেনেহ'লে ৱাৰ্ডটো চিলেক্ট কৰি দিব যদি এক্সেলত কৰিব বিচাৰে এক্সেলটো চিলেক্ট কৰি দিব আৰু যদি পি ডি এফত ডাউনলোড কৰিব বিচাৰে তেনেহ'লে পি ডি এফটো চিলেক্ট কৰি দিব যেতিয়াই চিলেক্ট কৰি দিব ৰেচন কাৰ্ড লিষ্টটো ডাউনলোড হোৱা ষ্টাৰ্ট হৈ যাব এনেকৈ আপুনি আপোনাৰ নাম ৰেচন কাৰ্ড লিষ্টত অন্তৰ্ভুক্ত হৈছে নে নাই চেক কৰিব পাৰে যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যদি কিবা জানিব লগা থাকে তেনেহ'লে কমেণ্ট কৰিব পাৰে